কৈছো যে দুটা ক্ষেত্ৰত আমাৰ সিমিলাৰিটি আছে। কি খবৰ, নমস্কাৰ বন্ধুসকল, মই গীতৰাজ আৰু বহুদিনৰ মূৰত ৱেলকাম টু গীতৰাজ টক। চ' ৰিচেণ্টলি দীপলিনা ডেকা আৰু ডিম্পু বৰুৱাক একেলগে দেখা পোৱা গৈছিল ইনষ্টাগ্ৰাম লাইভত আৰু তেখেতসকলে কিছু কথাও পাতিছিল। আহক তেওঁলোকেনো কি কথা পাতিছিল আমি চাই লওঁ। কি খবৰ? বঢ়িয়া খবৰ, তোমাৰ কি খবৰ? আছো আছো, ভালেই, মজা একদম, ভালে আছো। বিহুৰ কাৰণে ৰেডি? আজি গুৱাহাটীত আহিছো। টিম্পু আৰু বহুত মিল আছে দুটা ক্ষেত্ৰত। কি কি মোৰ জন্মস্থান গুৱাহাটী, ডাঙৰ দীঘল হৈছো মই ইয়াতে বাৰু, জাগীৰত গুৱাহাটীৰ দুইখন ঠাইতে, কিন্তু মোৰ মা দেউতাৰ জন্মস্থান নলবাৰী, গতিকে মোৰ শিপা গুৰিটো নলবাৰী। খুনমইনা বাখৰ বুলি টিকিট ওলাইছে, তুমি চাবা আৰু তোমাৰ ফিডবেকটো মোক জনাবা। নিশ্চয় মই শ্বেয়াৰ কৰি দিম। এই শ্বেয়াৰ কৰিব নালাগে বাৰু, ভাল লাগিলে কৰিবা, কিন্তু মোক পাৰ্চনেলি জনাবা কেনেকুৱা পাইছা। আৰু আৰু এইবাৰ নলবাৰীত পিনে প্ৰগ্ৰাম আছে নে? নলবাৰীত ক'ত আছে? আহিবা আহিবা, আমি লগ পাম। ডিম্পুৱে সদায় কৈ থাকে লগ কৰিব কথা, প্লেনিং চলি থাকে। ঠিক আছে, ভাল লাগিল। যোৱাবাৰো কৰিছিলো আমি নলবাৰীত।